আৰু ইস্যু অফ দা ডেট আছে আজি কেইবাটাও গুৰুত্বপূৰ্ণ ইস্যু গতিকে প্ৰথমটো ইস্যু ল'ব বিচাৰিছো পৌৰকৰ সন্দৰ্ভত গতিকে পুনৰবাৰ কেকুৰা চেপা দিবলৈ ধৰিছে এবাৰ চৰকাৰে আৰু দেখা পোৱা গৈছে প্ৰতিটো বস্তুতে প্ৰতিবিধ সামগ্ৰীতে এতিয়া মূল্য বৃদ্ধি হৈছে কিন্তু তাৰ মাজতে আন এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক এবাৰ জনাব বিচাৰিছো পৌৰকৰ বৃদ্ধিয়ে পুনৰবাৰ জনতাক এতিয়া মাধমাৰ সুধাইছে বিত্তীয় সংকটত জোৰা মাৰিবলৈকে পৌৰকৰ বৃদ্ধি কৰিছে এতিয়া চৰকাৰে ৰাজ্যজুৰি ন্যূনতম 7.5% এতিয়া বাঢ়িব পৌরকৰ গতিকে পূৰ্বতে যদি আপুনি 2000 টকা দিব লগা হৈছিল এতিয়াৰ পৰা আপুনি দিব লাগিব ইয়াৰ ডাবল অৰ্থাৎ 28,000 টকাকৈ দিব লাগিব আগতে যদি 100 টকা দিছিল এতিয়াৰ পৰা আপুনি দিব লাগিব 1100 টকা এপ্ৰিলৰ পৰাই পৌৰ এলেকাৰ জনতাই ভৰিব লাগিব অধিক ধন 31 মাৰ্চৰ ভিতৰত অনাদায় সম্পত্তি কৰ আদায়ৰ নিৰ্দেশ দিছে 1 টকা 2 টকা নহয় 1,32,000 কোটি টকাৰ এতিয়া ঋণৰ বুজাত কক পকাইছে ৰাজ্য চৰকাৰ বিত্তীয় সংকটত জোৰা মাৰিবলৈকে এইবাৰ পৌৰ এলেকাত কৰ বৃদ্ধি সিদ্ধান্ত তেতিয়া ধৰুৱা হৈ পৰিছে চৰকাৰ 1 এপ্ৰিলৰ পৰা পৌৰ এলেকাৰ বাসিন্দাই বৰ্ধিত হাৰত পৰিশোধ কৰিব লাগিব সম্পত্তিৰ কৰ চলিত বজাৰ মূল্যত মাটি আৰু গৃহ সামৰি কমেও 7.5% কৰ বৃদ্ধি পোৱাটো এতিয়া নিশ্চিত হৈ পৰিছে মই অলৰেডি কৈছোঁ যে আগতে যদি 100 টকা দিছিল এতিয়া 1100 টকা দিব লাগিব যদি 2000 টকা দিছিল তেতিয়াহ'লে 28,000 গতিকে চিন্তনীয় বিষয় হৈ পৰিছে সাধাৰণ জনতাৰ বাবে এক চিন্তনীয় বিষয় হৈ পৰিছে কেন্দ্ৰীয় বিত্তীয় আয়োগে ৰাজ্য চৰকাৰক ইতিমধ্যে সাৱধান কৰি দিছে যি পৌৰসভা তথা নগৰ সমিতিসমূহৰ এলেকাৰ নাগৰিকসকলক উপযুক্ত সা সুবিধাৰ জৰিয়তে বৃদ্ধি কৰিব লাগিব সম্পত্তি কৰ পৰিশোধৰ পৰিমাণ অন্যথা কেন্দ্ৰীয় আয়োগে বন্ধ কৰিব বিত্তীয় অনুদান আৰু যাৰ বাবে এতিয়া বিত্তীয় অনুদানৰ পৰা বঞ্চিত হোৱাৰ ভয়তে ৰাজ্য চৰকাৰে উপযুক্ত সা সুবিধাৰ অবিহনে বৰ্ধিত সম্পত্তি কৰৰ বোজা জাপি দিবলৈ এতিয়া উঠি পৰি লাগিছে ফলত ৰাজ্যজুৰি এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ আমাৰ হাতত প্ৰতিক্ৰিয়া আছে আপোনালোকক আগ্ৰহাম গতিকে মঙলদৈ পৌৰ সভাৰ এলেকাধীন ৰাইজৰ মাজত এতিয়া বিশেষভাৱে হাহাকাৰ লাগিছে গতিকে দেখা পোৱা গৈছে যে সাধাৰণ জনতাই এতিয়া কেনেকৈ কৰ পৰিশোধ কৰিব কাৰণ এয়া কম নহয় সাধাৰণ জনতাৰ বাবে যথেষ্ট আৰু দেখা পোৱা গৈছে যে প্ৰতিবিধ সামগ্ৰীতে এতিয়া মূল্য বৃদ্ধি হৈছে গেছ চিলিণ্ডাৰৰ কথাই কোৱা হওক বা শাক পাচলিৰ কথাই কোৱা হওক বা অন্যান্য কিছু সামগ্ৰীৰ কথাই কোৱা হওক গতিকে তেনে সময়তে এই পৌৰ কৰ যিহেতু বৃদ্ধি কৰাৰ কথা এতিয়া পোহৰলৈ আহিছে যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সাধাৰণ জনতা আমি মঙলদৈবাসীৰ পৌৰসভাৰ এলেকাধীন ৰাইজৰ মাজত যিহেতু হাহাকাৰ লাগিছে বুলি কৈছোঁ গতিকে তেওঁলোকৰ মন্তব্য শুনাব বিচাৰিম তেওঁলোকে কি ক'ব বিচাৰিব এই সন্দৰ্ভত নম্বৰৰ বাসিন্দা মোৰ আগতে যিটো ঘৰ আছিলে সেইটো বছৰি আহিছিলে 2012 টকা এতিয়া সেইটো যে 28,000 আহিছে এতিয়া সেইটো মই হিচাপ কৰিছিলোঁ প্ৰায় 700-800 টাইমছ বেছি হৈ গৈছে এতিয়া চৰকাৰক আমি অনুৰোধ কৰিম যে এইযোৰ যিটো টেক্স তেওঁলোকে লাগু কৰিব বিচাৰিছে সেইটো অত্যাধিক মানে মানুহৰ ওপৰত জাপ দিয়া হৈছে যাতে মানুহ সহ্য কৰিব নোৱাৰা হৈছে আৰু সেইখিনি টেক্স দিবলৈ আমি অসমৰ্থ নোৱাৰিম আমি গতিকে আমি চৰকাৰক ক'ম যে টেক্সখিনি কমাব লাগে আৰু তাৰ কাৰণে আমি টেক্স আমি গভৰ্ণমেণ্টক দিম কিন্তু যিটো টেক্স চলি আছিলে অলৰেডি সেইটো টেক্স বহুখিনি কম আৰু আমি সেইখিনি টেক্সৰ ওপৰত বেছিকৈ দিবলৈ ৰাইজ প্ৰস্তুত আছে আমিও দিম কিন্তু যিটো বৃদ্ধি কৰিছে সেইখিনি আমি দিব নোৱাৰিম বৰ্ধিত যিটো হাৰত বঢ়াইছে সেইটো হাৰততো দিব নোৱাৰোঁ সেইটো কাৰণে দিব কাৰণে অপাৰগ এতিয়া কথা হ'ল আপোনাৰ এছেছমেণ্টটো কিহৰ ওপৰত কৰিছে কেনেকৈ কৰিছে কিমান চনৰ ঘৰ আছিল কিমান চনৰ মাটি আছিল মাটিটো আগতে ডিক্লেয়াৰ কৰা মাটি পুৰণা প্ৰপাৰ্টি ইনহেৰিটেড প্ৰপাৰ্টি ইনহেৰিটেড প্ৰপাৰ্টি হ'লে তাৰে এছেছমেণ্টটো কেনেকুৱা হ'ব নতুন প্ৰপাৰ্টি হ'লে কেনেকুৱা হ'ব এইবিলাক কথাৰ অকণমান বিসংগতি আছে গোটেই বস্তুটো চালি জাৰি চাব লাগিব তেওঁলোকে অফিচিয়েলি ডিক্লেয়াৰ কৰা নাই যদিও এখন লিষ্ট তাতে ৰাখিছে যিখন নেকি আমি চাইছোঁ আৰু মোৰ আগতে মাহত যিটো 100 টকা আছিল সেতিয়া এতিয়া মাহত মোৰ 1100 টকালৈকে পৰিৱৰ্তন হৈছে নতুন নতুন কৰটো যিটো হ'বলগীয়া হৈ আছে এছেছমেণ্ট কৰি ওলাইছে গতিকে এই এছেছমেণ্টটো সম্পূৰ্ণ ভুল বুলি মই ভাবিছোঁ আৰু মানে টু দ্য পইণ্ট টেকনিকেলি ইট ইজ নট কাৰেক্ট একচুৱেলি চ' গোটেই বস্তুটো ৰিএছেছমেণ্ট হ'ব লাগে ভালকৈ চাব লাগে আৰু কেনেকৈ এছেছমেণ্ট কৰিছে এই কথাটো অকণমান ভালকৈ বিতংকৈ বুজাই দিব লাগে তেতিয়া মানুহেও নিজে নিজে এছেছমেণ্ট কৰি চাব যে আচলতে মই এইখিনি দিব লগা হয়নে নহয় মোৰ মাহে আপোনাৰ কোৱাৰ্টাৰলি 450 টকা হয় আৰু আমি আপোনালোকক দেখুৱালোঁ সাধাৰণ জনতাৰ এয়া মন্তব্য আপোনালোকক শুনোৱালোঁ গতিকে তেওঁলোকে এই যি কৰ বৃদ্ধি কৰিছে যিহেতু দেখা পোৱা গৈছে পূৰ্বতে তেওঁলোকে যিমান দিছিল তাৰ দুগুণ পৰিমাণে এইবাৰ দিব লাগিব কৰ যাক লৈ এতিয়া তেওঁলোকে অসন্তুষ্টি প্ৰকাশ কৰিছে কাৰণ তেওঁলোকে সেই কৰ পৰিশোধ কৰা তেওঁলোকে অপৰাধ গতিকে অপৰাধ তেওঁলোক আৰু সেই কৰ পৰিশোধ কৰিব নোৱাৰোঁ বুলি ইতিমধ্যে স্পষ্টীকৰণ দিছে গতিকে এই ক্ষেত্ৰত চৰকাৰে পুনৰবাৰ মীমাংসা কৰি চোৱাটো উচিত বুলিও কৈছে